নমস্কাৰ, এই মুহূৰ্তত দিবলৈ লৈছোঁ আজি ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 13 মে। আজি ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে এটা ব্ৰেকিং নিউজ। ৰাজ্যৰ মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব গ্ৰহণ কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অমিত শ্বাহৰ উপস্থিতিত শপত গ্ৰহণ অনুষ্ঠান সম্পন্ন। ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে অসমলৈ আহিব RSSৰ প্ৰধান মোহন ভাগৱত। কাইলৈ বিয়লি 5 বজাত গুৱাহাটীত উপস্থিত হ'ব RSSৰ প্ৰধানগৰাকী। অসমত 3দিনীয়া কাৰ্যসূচীৰে RSSৰ প্ৰধানগৰাকী আহিব অসমলৈ। ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে বিশিষ্ট সাংবাদিক ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ অজিত কুমাৰ ভূঞা অসুস্থ। GMCHৰ ICUত ভৰ্তি কৰা হৈছে সাংবাদিকগৰাকীক। ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে হঠাৎ অসম অৰুণাচল সীমান্তত উত্তেজনা। টায়াৰ জ্বলাই বন্ধ কৰি দিয়া হৈছে ৰাষ্ট্ৰীয় ঘাইপথ। অৰুণাচলীয়ে অসমৰ মাটি দখল কৰাৰ অভিযোগ। সীমান্তৰ নিকাবালিত অৰুণাচলৰ বিৰুদ্ধে অসমীয়াৰ তীব্ৰ প্ৰতিবাদ। স্তব্ধ হৈ পৰিছে অসম অৰুণাচল যাতায়াতৰ ব্যৱস্থা। ঘটনাস্থলীত উপস্থিত হৈছে উচ্চপদস্থ প্ৰশাসনিক বিষয়া। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে এটা ব্ৰেকিং নিউজ। এই মুহূৰ্তত জনাই আছোঁ খানাপাৰাত উদ্ধাৰ হোৱা গুলীটো সজীৱ নহয়। পুনৰবাৰ জনাই আছোঁ যোৱাকালি শপত গ্ৰহণ অনুষ্ঠানত যি ৰঙা চাৰ্ট পিন্ধি থকা যুৱকৰ পৰা গুলী উদ্ধাৰ কৰা হৈছিল সেইটো গুলী নহয় বুলি ইতিমধ্যে জানিব পৰা গৈছে। তাবিজ বনাবলৈহে আনিছিল খানাপাৰাত উদ্ধাৰ হোৱা গুলীটো। লতিকা বৰ্মন নামৰ মহিলাগৰাকীক খালী কাৰ্টিজটো দিছিল জোৱাইয়ে। লতিকা বৰ্মনৰ জোৱাই ফায়াৰিং ৰেঞ্জত কৰ্মৰত। তাবিজ বনাবলৈ মহিলাগৰাকীয়ে বেগত ৰাখিছিল গুলীটো। ভুলবশতঃ এখন মেজিক বাহনতে বেগটো এৰি থৈ আহে মহিলাগৰাকীয়ে। সাতগাঁৱৰ মেজিক চালক পুলক ডেকাই ঘূৰাই দিবলৈ আনিছিল বেগটো আৰু মহিলাগৰাকীক ঘূৰাই দিবলৈ আহোঁতেই আৰক্ষীৰ জালত পৰিছে মেজিক চালক। ঘটনা সন্দৰ্ভত স্পষ্টীকৰণ মহানগৰ আৰক্ষী। সংবাদ মাধ্যমক জনালে মহানগৰ আৰক্ষীৰ DCP ধাপুৰাম ফেগুৱে। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে শপত গ্ৰহণৰ দিনাই হিমন্ত বিশ্ব শৰ্মাক কঠোৰ মন্তব্য। সামাজিক মাধ্যমত হিমন্ত বিশ্ব শৰ্মাক তুচ্ছ তাচ্ছিল্য কৰি গ্ৰেপ্তাৰ হৈছে যুৱক। গুৱাহাটীৰ পৰাই আৰক্ষীৰ জালত চাহাৰুল ইছলাম লস্কৰ। কংগ্ৰেছ কৰ্মী চাহাৰুলে মুখ্যমন্ত্ৰীক উদ্দেশ্যি কৈছিল অশ্ৰাব্য শব্দ। ভিডিঅ' প্ৰস্তুত কৰি হিমন্ত বিশ্ব শৰ্মাক কৰিছিল তুচ্ছ তাচ্ছিল্য। শিলচৰৰ সোণাইৰ বাসিন্দা চাহাৰুলক গ্ৰেপ্তাৰ কৰিছে নুনমাটিৰ নিজৰাপাৰৰ পৰা। স্বাগতম জনাইছোঁ মিডিল অসমলৈ আৰু মই জাকাৰি আলম। চেষ্টাৰ অসাধ্য একো নাই, এই কথাষাৰ পুনৰবাৰ সত্যত প্ৰমাণিত কৰিছে হোজাইৰ এইগৰাকী কন্যাই। বৰ্তমান মোৰ সৈতে আছে। আমি মিডিল অসমৰ দৰ্শকসকলক চিনাকি কৰাই দিম, আপোনালোকে ভিডিঅ'টো চাই থাকক। আপোনাক প্ৰথমতে স্বাগতম জনাইছোঁ মিডিল অসমলৈ। আৰু আপোনাৰ গুড নেমটো কি? ইশৰাত নাজ। ইশৰাত নাজ। বৰ্তমান সময়ত আগত নাম লাগি গৈছে ডক্টৰ। হয়। মানে 2026 চনত MBBS সুদূৰ শিলচৰ মেডিকেল কলেজৰ পৰা সুখ্যাতিৰে উত্তীৰ্ণ হৈছে এইগৰাকী কন্যা। গড় হৈছে বিশেষকৈ হোজাই জিলাৰ আমবাৰী তিনিআলিত। বৰ্তমানৰ বাসিন্দা হৈছে হোজাইৰ। মোৰ সৈতে বৰ্তমান সময়ত এইগৰাকী কন্যাৰ মামা মোৰ সৈতে আছে। তো মামাকো আমি স্বাগতম জনাইছোঁ, যিহেতু তেখেতসকল আহিছে গণিপুৰৰ পৰা আৰু বাগিনৰ ৰিজাল্ট ফলাফল পাই নতৌ আনন্দিত হৈছে। মই আপোনাক স্বাগতম জনাইছোঁ। দেখিবলৈ পোৱা গৈছে আপোনাৰ হাতত অসমীয়াৰ স্বাভিমান গামোচা, ইফালে জাপি, সিফালে অভিনন্দন পত্ৰ MBBS ডক্টৰ। আমাৰ সহযোগী আছে, এয়া চাওক দেখুৱাই দি দিব। এয়া হৈছে MBBS গিফ্ট বাই ৰাহাত ফিৰদৌছি আৰু নাম হৈছে ইশৰাত নাজ, এইগৰাকী ডক্টৰ।
মই জানিব বিচাৰিছোঁ কি ক'ব বিচাৰে আপোনাৰ পৰা চমুকৈ সৰ্বপ্ৰথমে আমি জাকাৰিয়া বাই মিডিল অক্সমক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি ইমান ব্যস্ততাৰ আজি আমাৰ ইয়াত আহি উপস্থিত হৈছে মোৰ বাঘিনী আলহামদুলিল্লাহ তেখেতৰ বহুত দুখ কষ্টৰ মাজেৰে মাকৰ দুখ কষ্ট মোমাইসকলে আমি সকলোৱে ঘৰৰ নানাৰ ঘৰৰ সকলোৱে মিলি আজি তাইৰ এই ডক্টৰ হোৱাৰ কাৰণে যিবিলাক সুবিধা মানে দিব লাগে আৰু মায়ে দিছে বৰ্তমান সময়ত মোমাইক আছে এয়া মিডিল অসমৰ দৰ্শকসকলক জনাই আছোঁ আপোনালোকেও কমেণ্ট যোগে অভিনন্দন দিয়ক কমেণ্টত অভিনন্দন জনাওক কিয়নো সমগ্ৰ হোজাই জিলাৰ বাবে এয়া হৈছে এটা গৌৰৱৰ বিষয় বৰ্তমান হোজাইৰ বাসিন্দা কিন্তু আমবাৰী তিনিআলিৰ অৰিজিনেল গড় হয় ঠিক আছে মোমাই আপুনি যিহেতু আহিছে এয়া নিজ বাগিন ছোৱালী কেনেদৰে দেখিবলৈ পোৱা গৈছে আচ্ছা 2026 চনৰ শিলচৰ মেডিকেল কলেজৰ আপুনি MBBS ডক্টৰ হিচাপে বৰ্তমান সময়ত ফলাফল লাভ কৰিছে ন কি ক'ব ৰাইজক মোক বহুত আনন্দিত ফিল হৈছে মোৰ পাপাৰ বহুত এটা ডাঙৰ সপোন আছিল যে মোক ডক্টৰ বনোৱাবলৈ আজি সেই স্থানটো মই গ্ৰহণ কৰিছোঁ মোৰ নামৰ আগত যিটো প্ৰেফিক্স লাগিছে মোক বহুত আনন্দিত ফিল হৈছে বাট এট দ্য ছেইম টাইম মানে বহুত দুখো ফিল হৈছে কাৰণ যিজন বাপেকে মোক ইমান মানে ডাঙৰ কৰি তুলি কিনে মোক ইমান আজি মই ডিগ্ৰীটো লাভ কৰিছোঁ বাট তেখেত আমাৰ মাজত নাই বাট তেখেতৰ এবচেঞ্চতো মানে চব বস্তু পাই গৈছোঁ এই পজিশ্যনটো লাভ কৰিবৰ কাৰণে আৰু মোৰ মাকে যথেষ্ট কষ্ট কৰিছে বহুত ছেক্ৰিফাইচ কৰিছে এটা ফেমিলি অকলে মেইনটেইন কৰি গৈছে মানে আপোনালোকৰ ফলাফল কেতিয়া ঘোষণা হৈছে আজিৰ পৰা 3 দিন আগতে 3 দিন মান আগতে হৈছে আপোনাৰ পিতৃ নাই মানে নাই এগৰাকী বিশেষকৈ পিতৃহীন কন্যা হয় আমাৰ হোজাই জিলাৰ বাবে বৰ্তমান সময়ত গৌৰৱৰ বিষয় প্লিজ ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰক অসমীয়া ভাষাৰ কথা আছে আমি আগতেও কৈছোঁ যে চেষ্টাৰ অসাধ্য একো নাই পুনৰবাৰ কৈ আছোঁ আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক আৰু এয়া হৈছে অভিনন্দন পত্ৰ এনেদৰে দেখিবলৈ পোৱা গৈছে মোমাইকে দি আছে আমি পোনপটীয়াকৈ দেখুৱাই ল'বলৈ লৈছোঁ মিডিল অসমৰ দৰ্শকসকলক আপোনালোকে চাওক অদম্য মনোবল আৰু কঠোৰ পৰিশ্ৰমৰ ফলত মাকে বহুত কষ্ট কৰিছে তাৰ পিছত এইগৰাকী নাম কি আছিল আপোনাৰ ইছৰাত নাছে বৰ্তমান সময়ত হোজাই জিলাত গৌৰৱ কঢ়িয়াই আনিছে আচ্ছা আপোনাৰ মাতৃ আছেনে নাই ওচৰত ঠিক আছে মাতৃৰ পৰা মই অলপ চমুকৈ জানিব বিচাৰিছোঁ ইফালে হৈছে মাতৃ আৰু ইফালে হৈছে সৰু ভণ্টি আপোনাৰ পৰা মই চমুকৈ জানিব বিচাৰিছোঁ অনুভৱ কেনেকুৱা আপোনাৰ ছোৱালী বৰ্তমান সময়ত MBBS ডক্টৰ ভাল লাগিছে আৰু সপোনটো তাই পূৰা কৰিছে তাইৰ দেউতাকৰ এইটোৱে আৰু ছোৱালীয়ে কোৱা মতে যে আপোনাৰ হাজবেণ্ডে মানে স্বামীয়ে যে কৈছিল নিজ কন্যা ডক্টৰ হ'ব লাগে আজি আখৰে আখৰে পালন কৰিছে ন হয় তাই আখৰে আখৰে এইটো পালন কৰিছে সেইটোৱে তাইৰ ওপৰত অসম ধন্যবাদ আচ্ছা ঠিক আছে মই পুনৰবাৰ আপোনাক কাষ চাপিছোঁ আপোনালোকৰ ব্ৰাদাৰ আছে নেকি মোৰ সৰু ভণ্টি এটা আছে সৰু ভণ্টি আছে ঠিক আছে সৰু ভণ্টিৰ পৰা মই চমুকৈ ফিডবেক জানিম যিহেতু পৰিয়াল হৈছে একদম লিটিল ফেমিলি তো অনুভৱ কেনেকুৱা কি ক'ব বিচাৰা তুমি কোন ক্লাছত বৰ্তমান সময়ত অধ্যয়ন কৰি আছা কি ক'ব বিচাৰা মই এতিয়া ক্লাছ 12ত আছোঁ আৰু মোৰ বহুত ভাল লাগিছে শুনি ফালে কি তেওঁ ডক্টৰ বনি গৈছে আৰু তেওঁ বহুত কষ্ট কৰিছে হাৰ্ড ৱৰ্ক কৰিছে আৰু বহুত ডেডিকেটেড হয় আৰু এতিয়া ফাইনেলি ডক্টৰ হৈ গৈছে তুমি ভৱিষ্যতৰ ডক্টৰ হ'বা নেকি নাকি মই ইঞ্জিনিয়াৰ হ'ব বিচাৰোঁ আপুনি ইঞ্জিনিয়াৰ হ'ব বিচাৰে আচ্ছা আচ্ছা আৰু মোমায়েক আছে মই মোমায়েকৰ পৰা অধিক তথ্য জানিম অলপ আগফালে হওক মই এইটো জানিব বিচাৰিছোঁ পিতৃক কেতিয়া মৃত্যু হৈছিল মেট্ৰিক দিয়াৰ আগত ফাইনেলৰ আগত কিবা টিচাৰ আছিল নেকি হাছিব স্কুল হোজাই হাছিব স্কুলৰ প্ৰফেচাৰ আছিল হোজাই আল হাছিব স্কুল হোজাই আল হাছিব ক'লে সকলো অৱগত সেইখন বিদ্যালয়ৰ প্ৰফেচাৰ আছিল বুলি সকলো অৱগত আজি যদি পিতৃ থাকিলেহেঁতেন এই অনুভৱটো নিশ্চয় চকুৰ আগত দেখা পালেহেঁতেন হয়নে নাই কি ক'ব বিচাৰে আজি এই মোমেণ্টটো মানে বহুত বেছি ইনকমপ্লিট ফিল হৈ আছে তেখেতে নাই কাৰণে তেখেতে থাকিলেতো বহুত বেছি হেপী হ'লেহেঁতেন বহুত ভাল লাগিলেহেঁতেন বাট তেখেতৰ এবচেঞ্চটো মানে ৰিজাল্ট হোৱাৰ পৰাই মানে ফিল হৈ আছে এই এবচেঞ্চটো বহুত আছে যে এনেকুৱা কয় যে মোৰ পিতৃ নাই মাতৃ নাই পঢ়া শুনাত কিন্তু চোকা আদা পঢ়া শুনাত ভাত দি দিয়ে এইসকল নৱপ্ৰজন্ম ছাত্ৰ ছাত্ৰীসকলক কি ক'ব বিচাৰা এজন ছাকচেছ মেন হিচাপে মই সব মোৰ জুনিয়ৰ্ছ যিবিলাকেই পঢ়ি আছে বা এইবিলাক চবকে মানে এইটোৱে ক'ব বিচাৰোঁ যে মানে লাইফত যিটোৱে পাথ চুজ কৰক মানে বাছ কনচিষ্টেণ্ট থাকিব লাগে নিজৰ ওপৰত ট্ৰাষ্ট ৰাখিব লাগে আৰু মানে কেতিয়াবা বহুত কুইট কৰিব মন যায় ফেইলাৰ্ছ আহে ষ্ট্ৰেছ থাকে বাট মানে
কণ্টিনিউ কৰি যাব লাগে আৰু মানে এদিন সেই চব বস্তুবিলাক মানে ৱৰ্থ ইট ফিল হ'ব আৰু আচ্ছা আচ্ছা এতিয়া বৰ্তমান সময়ত ক'ৰবাত ইণ্টাৰ্ণশ্বিপ দিবা নেকি নাকি হয় শিলচৰ মেডিকেলতে ইণ্টাৰ্ণশ্বিপ কৰিম আচ্ছা বৰ্তমান সময়ত যিহেতু সদ্য ঘোষিত উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফলো ঘোষণা কৰা হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰো ফলাফল ঘোষণা কৰা হৈছে এইসকল ছাত্ৰ ছাত্ৰীসকল তথা অভিভাৱকসকলক কি মেছেজ দিব বিচাৰা চবকে এইটোৱে ক'ব বিচাৰোঁ যে মানে ভালকৈ পঢ়িব লাগে ছ'চিয়েল মিডিয়া এইবিলাক কম ইউজ কৰিব লাগে ভালকৈ পঢ়িব লাগে টিচাৰ্ছে যি গাইডেঞ্চ দিয়ে সেইটো ফ'ল' কৰিব লাগে এইটো ৰাইট আপুনি মোবাইল ফোন ইউজ কৰিছিলা নেকি আগতে কৰিছোঁ কিন্তু মানে মোবাইলতো মেৰিজ ডিমেৰিজ দুটাই আছে বাট ভালকৈ মানে ইউজ কৰিব লাগে সেইটোৱে আৰু কাৰণ মোবাইল যোনে ভালকৈ ইউজ কৰিব বহুত কিবা কিবি শিকিব পাৰিব আৰু যোনে বেয়া ব্যৱহাৰ কৰিব নিশ্চয় বেয়া পথত পৰিচালিত হ'ব তো ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি আমাৰ মিডিল অসম পৰিয়ালৰ ফালৰ পৰা আৰু আগুৱাই যাওক যেতিয়া আপুনি য'ত জইনিং কৰিব সেই সময়ত পুনৰবাৰ আমি এইগৰাকী কন্যাক লগ ধৰিম ধন্যবাদ থেংক ইউ